ইন্ডিগো হ্যাঁ ইন্ডিগো ইসিএস আপনার এখন আহি যাব আপনা 1.5 লাখ টাকা 1.5 লাখ টাকাত গাড়ি 1.5 লাখ আর ইয়ার লগত অফার বিলাক পাবো অফার পাই যাব ডেসটিউব না হলে মাইক্রো ওভেন পাবো পাবো ডাইরেক্ট আপনা ব্র্যান্ড নিউ ব্র্যান্ড নিউ ডাইরেক্ট ডাইরেক্ট ব্র্যান্ড নিউ এখন ডাইরেক্ট ব্র্যান্ড নিউ কক এলওইল লোগো আছে এলওইল লোগো আছে হ্যাঁ এখন আহি যাব আপনার नमस्कार यूट्यूबर आरो एटा भिडियोत आपोनालोकक स्वागतम आज मैं आइछो मून मोटर्स इयात गाड़ी स्टॉक अपडेट होइछे आरो गुटे बिलाक डिटेल्स आपोनालोकक दिम की अफार आछे एक्चुअली देवाली आइ आछे तो तार कारणे आमि की अफार दिछे एडवांस आपोनालोकक जनाय दिम जाते आपोनालोक गाड़ी लोते किबा अफार पाए तो भिडियो सम्पूर्ण साबो अकमानो स्किप नकरिबो आरो इयार परा जदि किबा गाड़ी पार्चेस करे तेनहले एकबार चाइ लबो भेरिफाई करि लबो तो बोलक बेसी देरी नकराके भिडियो आरम्भ करो आरो ऊपर आइ बटनत गय मोर पुराना भिडियो साबो पारिबो आमार लगत एतिया आछे मोसिंदा मेनेजार है मून मोटर्स आगते आमक एड्रेस कब आज फार्ष्ट आई से मोर भिडियत तो सदा बेकग्राउंड थके तो आज भिडियत आई से एड्रेस कब आज कक दादा एड्रेस हल अपना मून मोटर्स नगाव डिंग रोड हाँ नियर ड्यूकियर हॉस्पिटल अच्छा और फोन नम्बर आई आस नगाव आई पे कल कर ले पूरा हेल्प कर दी हेल्प कर दी पूरा हेल्प कर दी डॉक्यूमेंट जो क्या चीनी ना पाए हाँ नगाव हाइबरगाव आई पे कल कर जी नम्बर दिया है हाँ तो नम्बर कल कर हाँ। तो जी पार रेसपन्स दी और फाइनेंस और डॉक्यूमेंटेशन इंपरा हो जा जेहेतु इतना देवाली टाइम माने फेस्टिव सीजन तो ऑफर आसे ना किबा ऑफर आसे ऑफर आसे की ऑफर आसे कक ऑफर आपनर 4 लाखर बजेटर ऊपर जदि कोनो बाय गाडी लय हां तेते होला आपन फ्रिज पाबो फ्रिज देखवाय दियासु पूरा पन्नी पैक माने सील पैक फ्रिज आसे तो एकदम नूतन फ्रिज दिबो नूतन फ्रिज अच्छा आरो तार पिसत जदि आपनर 2 लाखर ऊपर कोनो बाय जदि गाडी लय तेते होला आपन वाशिंग मशीन पाबो वाशिंग मशीन हय वाशिंग मशीन ओ देखवाय दियासु माने 2 लाखर ऊपर लले वाशिंग मशीन पाबो हय ओके नेक्स्ट আৰু যদি আপোনাৰ ধৰক কোনোবাই 1.5 লাখৰ পৰা 2 লাখ বাজেটত কোনোবাই লয় তেতিয়া হলে আপোনাৰ বেষ্ট টিউব পাব হ্যাঁ আৰু আপোনাৰ বেষ্ট টিউব গাড়ীৰ কাৰণে হয় হয় গাড়ীৰ কাৰণে বেষ্ট টিউব পাব আৰু মাইক্ৰো ওভেন এটা পাব আচ্ছা দুইটাই পাব নে না না যিকোনো এটা কাষ্টমাৰক কব লাগিব যে মই মাইক্ৰো ওভেন লম নহলে মই বেষ্ট টিউব লম দুটা আচ্ছা যিকোনো এটা চয়েছ কৰিলে আমি দি দিম আচ্ছা আৰু এই স্পীকাৰ বিলাক কি গান চলাব কা এটা গান চলাবলৈ ৰাখিছো আচ্ছা তো এতিয়া আপোনালোকে চাই লৈছে কি কি অফাৰ আছে তো আমি দেৰি নকৰো গাড়ীৰ ডিটেইলত আহিম फास्ट इयर पर स्टार्ट करू ने हाय कक एखनो डिटेल्स कुन इयर र आसिले एखन आपनर 14 र 14 र माजर हां इंडिगो हां इंडिगो ईसीएस आपनर एखन आही जाबो आपन 1.5 लाख टका 1.5 लाख टकात गाडी 1.5 लाख टका आरो इयर लगत ऑफर बिलाक पाबो ऑफर पाइ जाबो डेस्टिव ना होले माइक्रो ओवन पाबो पाबो आरो किबा नेगोशिएबल होबो ने नाय অলপ কম হবো না নাই কাস্টমার আহি পলে আপনা এটো চ্যানেল থ্রু করা আহিব তেতা তো কম হবো লাগিব কিবা আৰু গাড়ি কন্ডিশন চাই লক যদি ভাবিছে এখন স্কুটি লবই পূজাত তো লব না লাগে গাড়িয়ে পাই যাব মোসিনদার লগত কন্টাক্ট করক 1.5 লাখ টাকা আস্কিং অফার আছে আৰু কম হৈ যাব নেক্সট কি গাড়ি দেখাবো i20 আছে হোয়াইট কালার কক এখন i20 স্পোর্টস মডেল হয় 16 নম্বর মডেল হ্যাঁ আৰু গাড়ি একদম শোরুম কন্ডিশন হৈ আছে হ্যাঁ গাড়ির সারিটা টায়ার আপোনাৰ নতুন পাওয়ার স্টেডিং হয় পাওয়ার উইন্ডো পাবো হ্যাঁ তাৰপিছত আপোনাৰ স্টেডিং হয় আপোনাৰ সুইচ পাবো হ্যাঁ পেট্রোল নে ডিজেল পেট্রোলৰ রানিং কিমান হৈছে আস্কিং কিমান আস্কিং হল আপোনাৰ ধৰিলক আপোনাৰ এখন 510 আমাৰ লোগো আছে 5,10,000 কিন্তু কম হ'ব নে নাই কম হৈ যাব कम हो जाब आम इंटेरियर देखाई दी जो फाइनेंस कर कि मान दी लगे ये 2 लाख मान दिले ऊल्ब ने 2 लाख दिए i20 लै जा पार नेक्स्ट कि ड्राइवर खन डिटेल्स कब ड्राइवर नतुन एकदम ब्रेड निव 2021 लास्ट गाड़ी चाय लग एक रेनल्ड काइगर कक 2021 गाड़ी हाँ ये तो आई जाबर 7,30,000 टका 7,30,000 टका टॉप मॉडल निकी एलोइल आसे ने एखन एलोइल आसे हाय एलोइल आसे आमी देखवाय दियासु आरो यार फीचर्स बिलाक जदि मय एकबार कओ तेने होले ऑटोमेटिक रनिंग किमान होइसे 21,930 एकदम जेनुइन ने जेनुइन टच स्क्रीन म्यूजिक सिस्टम स्टीयरिंग माउंटेड कंट्रोल्स सब पाबो यात ऑटोमेटिक एसी आसे आरो लगते ऑटोमेटिक होइने नाय मय एकबार चाइ दिउ नाय मैनुअल होय एसी खन तो एखनर आस्किंग किमान रेनॉल्ट काइगर खन এখন 7,30,000 নতুন 8 লাখৰ ওপৰত যায় নতুন এটোৰ ওপৰত 9 মান পৰি যাব ন এখনো 2 লাখ মান দিলে উলাব নে ফাইনেন্সত উলাই যাব নেক্সট কি গাড়ী দেখুৱাব নেক্সট আপোনাৰ i20 আৰু নাই এখন দেখুৱাব কক এখনে চাওক এখন আপোনাৰ টিয়াগো এক্সজেড ডিজেলৰ হয়
টপ মডেল হয় 2018 সনৰ মাইলেজ তো বহুত ভাল পাব ডিজেলৰ যেতে 20 প্লাস পাব 20 প্লাস পাব 2018 হ্যাঁ কক 18 লাস্টৰ হয় নৱেম্বৰৰ হয় হ্যাঁ তো এখন আহি যাব আপোনাৰ 365 only 365 2018 অৰ 18 অৰ লাস্টৰ মানে 18 নৱেম্বৰৰ গাড়ী 365 365000 অত পাব আৰু যদি ফাইনান্স কৰে 1.40 140000 1.5 লাখ ফাইনান্স করিলে 2 লাখ মান দিব লাগিব তো আমি একবার দেখুয়াই দিয়াছো মানে একদম নতুন কন্ডিশনত হৈ আছে হয় হয় কোনো এক্সিডেন্টাল কিবা না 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 একোই নাই তেল ভরাবো আর গাড়ি লৈ যাব পারিব তেল ভরাবো আর গাড়ি লৈ যাব পারিব একদম নিউ কন্ডিশনত আছে যদি আপোনালোক ডাঙৰ ফেমিলি তেনে হলে আপোনালোকৰ কাৰণে আছে Honda BRB BRB হয় কক Honda BRB আপোনাৰ 6 লাখ 10000 আহিব 6 লাখ 10000 যদি BRB না লাগে আপোনালোকৰ কাৰণে ব্লু কালৰ টাইবাৰ এখন দেখুৱাম কক দাদা এখনৰ ডিটেইলছ এখনো তেনাকা 6 লাখ 10 টাই যাব এখনো 6 লাখ কোন ইয়ারৰ এটো আপোনাৰ 20 লাস্টৰ 20 লাস্টৰ টাইবাৰ 7 সিটার হয় হয় 7 সিটার গাড়ী 6 লাখ 10000 টাইব ফাইনান্স কৰিলে 2 লাখ মানত উলাই যাব উলাই যাব ওকে নেক্সট আছে এখন মারুতি ডিজায়ার ডিজেল নে পেট্রোল এখন পেট্রোলৰ হ্যাঁ নিউ মডেল 2020 হ্যাঁ তো এলএক্সআই কি আপোনাৰ পাওয়ার উইন্ডো গুটিটা লগো আছে অলমোস্ট কন্ডিশন বিএক্সআই নিচিনা হৈ আছে আচ্ছা আৰু ৰানিং কিমান হৈছে আস্কিং কিমান রানিং আপোনা 47 চলিছে হ্যাঁ এখন আহি যাব 6 লাখ 10000 6 লাখ 10000 6 লাখ 10000 ত এখন লৈ যাব পারিব রানিং কিমান হইছে 47000 ওকে নেক্সট কি গাড়ি দেখাবো নেক্সট আপোনার এক্সেন্ট আছে এক্সেন্ট 18 এর এখন এক্সেন্ট আছে মসিনদার পরা এখন ডিটেইলস লম কক এখন 18 আর প্রাইস তো আহি যাব 4 লাখ 50000 4 লাখ 50000 ত এক্সেন্ট লৈ যাব পারিব একবার আমি ইন্টেরিয়র দেখাই দিম রানিং কিমান হইছে তো আমি একবার ইন্টেরিয়র দেখাই দিম 4.5 লাখ টাকাত এখন পাই যাব চাই লোক একবার কি কন্ডিশনত আছে আর ফাইনান্স করলে 2 লাখ মান দিলে উলাব না 2 লাখ উলাই যাব আর মাইলেজ তো 25 এর উপর আহে 180 দিলে উলাব না মাইলেজ 25 এর উপর আহে না 25 মানে আপনার 22 23 এনেকে দেখা দিয়ে 22 23 তো যার রানিং বেশি আছে এখন লব পারে আর এখন অ্যাকসেন্ট আছে সিলভার কালারত কক এখন কমত আই যাব এখন আপনার 4 লাখ তাই যাব এই ডিজেল না পেট্রোল এখনো ডিজেল এখন 70 70 হয় 4 লাখ টাকা পাই যাব পাই যাব ওকে তো আমি একবার এখনর ইন্টেরিয়র দেখাই দিম একবার ওয়াক অ্যারাউন্ড চাই লোক তারপর আমি একবার ওয়াক অ্যারাউন্ড দেখাই দি আছো এখন কিমান ডাউন পেমেন্ট তুলাবো এখন কিমান 1.5 লাখ মান উলাবো না এখন 170 মান দিব লাগিব 170 মান দিব লাগিব আর এখন যদি রানিং মাইলেজ তো সেমই পাবো 27 সেম পাবো না আর রানিং কি মানে এখন এখন 50 ভিতরতে আছে 50 এর ভিতরতে আছে না ওকে মারুতি সুজুকি ইগনিস এক্সট্রা কে অ্যালয় লোগো আছে একবার চাই লোক কক দাদা পেট্রোল না ডিজেল এখন পেট্রোলর হয় হ্যাঁ আর আপনার রানিং আপনার 45 সামথিং আছে আচ্ছা আর পুরো অ্যালয় বিলাক এক্সট্রা কে লোগো আছে মার্কেটের পরা এক্সট্রা কে লোগো আছে আর রানিং 45000 না আস্কিং কি মানে এখনর এখন গাড়ি লৈ যাব পাৰিব একবার কন্ডিশন চাই লোক কি কন্ডিশনত আছে আর এখনো যদি ডাউন পেমেন্ট করে 1 লাখ 50000 মানত ওলাই যাব 160-70 ওকে তো 160-70 এখন লৈ যাব পাৰিব নেক্সট আছে এখন ফোর ডোর ইকো স্পোর্ট একদম মানে বহুত হেভি গাড়ি হয় মসিন্দা কক এখনৰ ডিটেইলস এখন আপোনাৰ 13 লাস্টৰ ডিসেম্বৰ মানৰ হ্যাঁ আৰু আপোনাৰ এখন এলুমিনিয়াম লোগো আছে হ্যাঁ টাইটেনিয়াম মডেল হয় হ্যাঁ 13 লাস্টৰ 13 লাস্টৰ ডিজেল নে পেট্রোল এটো ডিজেল ডিজেলৰ রানিং কিমান হৈছে রানিং আপোনাৰ 65 আছে আৰু আস্কিং কিমান এখনৰ এখন 4,30,000 আহিব 4,30,000 1.5 লাখ মান ডাউন পেমেন্ট তুলাব নে ফাইনান্স হ'ব নে নহ'ব 1.5 লাখ হুম 1.5 লাখত এখন আপোনাৰ 50% দিব লাগিব আচ্ছা মানে 2,20,000 2 লাখৰ পৰা 2,20,000 এখন গাড়ী উলাই যাব ফোর্ড ইকো স্পোর্ট তো এখিনি আছিলে গাড়ী তো মসিন্দা কক আৰু গাড়ী আছে নে নাই গাড়ী আমাৰ ডিলাৰত বহুত গাড়ী আছে হ্যাঁ এটা ইমান তো দেখাব নোৱাৰি হ্যাঁ গতিকে গাড়ী আপোনাৰ যি কোনো গাড়ী লাগে যদি হ্যাঁ তেতিয়া হলে যিটো নাম্বার দিয়া হয় কন্টাক্ট কৰিব যি কোনো গাড়ী পাব হ্যাঁ আৰু কিছুমানে ধৰক এতিয়া আমি অলপ
বেশি দামত দেখালো যদি কম দামতো লাগে যে কোনোবাই যদি ভাবে যে মই 1 লাখৰ পৰা যদি 12 13 লাখ লৈকে যদি গাড়ী তাৰ ভিতৰত বাজেটত যদি কিবা গাড়ী লাগে তো আমাৰ ডিলাৰত পাই যাব 1 লাখৰ পৰা 12 13 লাখ লৈকে জি গাড়ী লাগক মেচিনদাৰ লগত কন্টেক্ট কৰিব নম্বৰ আহি আছে আৰু আজি লৈ ইমানেই মুন মোটৰছৰ পৰা নতুন এটা ভিডিঅ'ত আমি খুনকালে লগ পাম তেতিয়ালৈকে চাই থাকিব আৰু এই ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ।